Namaskar. A majestic journey of CSMI loy, Moisi Naren Dole, Swagatom Naisu Hokoluke, Nijor is Sahoktia, Doikota, Pitote, Eta Gibonot, Hopol Hoy, Ezon Biokti, Enukata Biokti, Amar Major Posti, Samar Mojeta Mini Monton Koyanisu, Heya Jose, GITANJALI BARUAH. Namaskar, Monam Siri GITANJALI BARUAH, my Bongaigao Barons of Paraiso. GITANJALI, Eta to me, Grubilia Postas and Hojan, Bongaigao Hakat. আৰু তোমাৰ CSMI কেতিয়া পৰা মানে জয়েনিং কৰিছিলে ইয়াতে স্যার মই 2023ত জুলাই মাহৰ 24 তাৰিখে আচ্ছা বেছি দিন হোৱা নাই নহয়নে আৰু ইয়াত থাকি কেনে অনুভৱ তোমাৰ ভালে পাইছে কেনেকুৱা ভাল পাইছে অকৰমান আমাক জনা দিলে মই কতেখিনি ভাল লাগে গুটেখিনি ভাল লাগে আচ্ছা বাকি তোমাৰ জিকিনি তোমাৰ গাইডনেস দিয়ে মেম হত কেতিয়াবা অখান্তি না লাগে নে খংছং না লাগে নেকি নুঠে নেকি মনতে কিয় বা ভালে লাগে মানে তোমাক তা তোমাক ভালৰ কাৰণে বা সকলোক ভালৰ কাৰণে আমাৰ কিছমান গাইডনেস প্লাগ দিয়া হয় নহয় জানো এটো আমুক কৰিব না লাগে এটো তামুক কৰিব না লাগে লগতে আমাৰ জিকিনি এক্টিভিটিজ আছে পুৱাৰ পৰা গধুলি হয় না গুড মৰ্নিং অৰ পৰা ধৰি কিনি গুড ইভিনিং গুড নাইট লৈকে কিমান কিনে এটা আমাৰ ডাঙৰ প্ৰসেস নহয় জানো হয় স্যার কেতিয়াবা তুমি ৰাতি ক্লাছ কৰা হুনিছা জানো নাই ইয়াতে আমি কেতিয়াবা ৰাতি ক্লাছও কৰিব লগা হয় হয়নে নহয় ব্ৰাঞ্চ বিলাকত তো এই এক্টিভিটিজ কিনি নিজৰ ভালৰ কাৰণেও কৰা হয় একচুৱেলি মানুহে যেতিয়া টাইম মতে নিয়ম মতে যদি কিছুমান কৰ্মটো যদি কৰি যায় আৰু পিছলৈ যদি পৰি নাথাকে ভাল হেৰিটো থাকে হয়নে নহয় হয় স্যার আৰু তুমি কেতিয়াবা মানে থিয়ৰিৰ প্ৰেক্টিকেলটোতো সদায় কৰিয়ে থাকা আৰু কেতিয়াবা যদি প্ৰেক্টিকেলত যাওঁতে কিবা অসুবিধা সন্মুখীন হৈছে নেকি ধৰি লওক ভাল বা বেয়া তেনেকুৱা ভাল বেয়াটো থাকে দুটাই কথা বতৰা পতা বেয়াখিনি গুৰুত্ব নিদিওঁ ভালখিনি মানে কি কৰোঁ আচ্ছা তো ইয়াতে থাকি কিনি কিছু ক্ষেত্ৰত তুমি আৰ্ণ কৰিব পাৰিছা আৰু কেতিয়াবা আমনি লাগেনে আমাৰ যিখিনি সংস্থাপনৰ পৰা কিছুমান যিটো ছিষ্টেম দিয়া হৈছে ছিষ্টেমখিনি মৰ্নিং এণ্ড ইভিনিং পালন কৰোঁতে কিছুমান কেতিয়াবা আমনি লাগে নেকি নালাগে ছাৰ নালাগে অঁ কিয় যদি কেতিয়াবা গা বেয়া লাগে তেতিয়া আমনি লাগে আচ্ছা অঁ এনেই ভালে লাগে ছাৰ তোমাৰ এইখিনি সময়ত কেনেকুৱা মানে হেৰি হয় ৰিয়েক্ট পায় মানে ছাৰ মেমহঁতৰ পৰা কেনেকৈ এডভাইচ পায় ধৰি লওক ছাৰ মেমহঁতে কেনেকৈ প্ৰেক্টিকেল কৰিলে কেনেকৈ আৰ্ণ কৰে কেনেকৈ কথা বতৰা পাতে তুমি চাইছাই নাই এইটো চাইছোঁ ছাৰ কেনেকুৱা মানে ইহঁতে কেনেকুৱা পাতে ধৰি লওক এজন মানুহৰ লগত অচিনাকি মানুহৰ লগত প্ৰথমতে গৈ পৰিচয়টো দিয়ে পৰিচয় দিয়াৰ পিছত ক'ৰ পৰা আহিছোঁ এইটো কয় কোৱাৰ পিছত মানে খবৰ কাটনি সোধে সুধি লৈ কি আমাৰ প্ৰডাক্টৰ বিষয়ে জনাই দিয়ে এনেকৈ আচ্ছা তো ছাৰহঁতেতো কৈয়ে জানিবা বা তোমাৰ ট্ৰেইনাৰে হওক তোমাৰ ফালৰ পৰা কিছুমান বস্তু তুমি এড কৰিব লাগিব হয়নে নহয় যেনেকৈ আমাক কৈছে আই ট্ৰেক কণ্টেক্ট স্মাইলছ অ' এনথুজিয়াম হয়নে সেইখিনি কোৱাৰ স্বত্তেও আমাৰ কিছুমান গ্ৰেট ফেক্টৰবিলাক পিছত আহে কিন্তু যিখিনি আমাৰ পজিটিভ এটিটিউড লৈ কিনি এটা হাঁহি মুখেৰে আমি এজন মানুহৰ লগত কথা পাতিব লাগে নহয় জানো সেইখিনি আমি আকৌ ফ'ল' আপ কৰিব লাগিব ঠিক আছে আৰু তুমি ইয়াত মানে আমাৰ সংস্থাত জড়িত থাকি কিনি আৰু পৰিকল্পনা কিবা আছে নেকি যে বেলেগ ডেজিগনেশ্যনৰ কাৰণে মানে বেলেগ মানে পদ যেনিবা তুমি এটা গ্ৰুপ লিডাৰ ন ট্ৰেইনিং মেনেজাৰ তুমি নিজক কিমান প্ৰস্তুত ৰাখিছা মানে ধৰি লওক মই সোনকালে ট্ৰেইনিং মেনেজাৰ হ'ম বা মেনেজাৰ হ'ম কেনেকুৱা ভাবিছা ছাৰ মেমহঁতৰ পৰা কিছুমান গাইডেড পাইছা নেকি যে তোমাক কৈ নেকি সোনকালে প্ৰমোশ্যন ল'ব লাগিব দেই আমুক দিনত কিমানখিনি তুমি গাইডছ মেইনটেইন কৰা কিবা ছিষ্টেম ফ'ল' কৰা তেনেকুৱা কিবা কৈছে চাগে কয়নে নকয় কৈছে কাৰ পৰা পৰামৰ্শ লোৱা যদি প্ৰডাক্টিভিটিটো যদি নজনা হ'লে মানে ছাৰ মেমহঁতৰ পৰা লওঁ ছাৰ মেমহঁতৰ পৰা কেনেকুৱা ধৰণৰ মানে পৰামৰ্শ লোৱা কিবা যদি বুজি নাপাওঁ এইটো অঁ মানে ছাৰে অলপ আগতে কৈছে ইনগ্ৰিডিয়েণ্টবিলাক কেনেকৈ দিয়া হয় কেনেকৈ কাক খুৱাব লাগে কি খুৱাব লাগে হয়নে নহয় এই যিখিনি মানে তাতে বস্তুবিলাক মানে এড কৰা হৈছে কেনেকুৱা ধৰণে বনোৱা হৈছে সেইখিনিতো কৈ দিয়া হয় প্ৰত্যেক দিনে কলেজত মানে আচ্ছা তাৰপিছত তোমাৰ আৰু গ্ৰুপ লিডাৰ প্ৰমোশ্যন পাই ট্ৰেইনিং মেনেজাৰ পাই মেনেজাৰ হোৱাৰ সপোন আছে নে নাই আছে ছাৰ পাৰিবা মোৰ লগত তেনেকৈ তাক কৰি দিবলৈ ভালকৈ কাম কৰি থাকিলে পাৰিম ছাৰ পাৰিব আৰু নেক্সট
যিমানখিনি তুমি এতিয়ালৈকে পাৰিছা আৰু তোমাৰ শক্তি আছেনে যে মই আৰু কিবা এটা কৰিম মানে পাৰিম কেনেকুৱা ইচ্ছা শক্তি আছে কথা ক'ব পৰা ফিল্ডত প্ৰেক্টিকেল কৰিব পৰা মেমিহঁতৰ লগত কিছুমান বস্তু এক্টিভিটিজকেইটা মানে আদান প্ৰদান কৰা এইবিলাক পাৰিম বুলি ভাবানে আচ্ছা ধন্যবাদ দীপাঞ্জলি বৰুৱা তুমি সুদূৰ বঙাইগাঁও শাখাৰ পৰা আহি কিনি আমাৰ মাজত অকণমান টাইম স্পেণ্ড কৰি কিনি তোমাৰ অভিজ্ঞতা সম্পৰ্কে আমাৰ লগত শ্বেয়াৰ কৰিছে আৰু সকলোকে আমি অৱগত কৰাইছে তোমালৈ অশেষ ধন্যবাদ থাকিল তুমি হাঁহি থাকা সুখত থাকা আৰু তোমাক দীৰ্ঘায়ু কামনা কৰিছোঁ ধন্যবাদ